হরে কৃষ্ণ মহন্ত আতার ইহলীলা সম্বরণ। দেওবাৰে নিশা আতাৰ শেষ নিশ্বাস ত্যাগ, ওৰে জীৱন মহাপুৰুষে কৃষ্টিৰ সাধনাৰে সমাজৰ সংস্কাৰত ব্ৰতী আছিল হৰে কৃষ্ণ মহন্ত আতা। মৃত্যুৰ সময়লৈ আতা আছিল ওদালগুৰি জিলাৰ বৰঙাজুলি সত্ৰৰ সত্ৰাধিকাৰৰ দায়িত্বত। হৰে কৃষ্ণ মহন্ত আতাৰ মৃত্যুৰ সময়ত বয়স আছিল 97 বছৰ। মৃত্যুৰ কেইদিনমান আগলৈ আতা হৈ আছিল বাৰ্ধক্যজনিত কাৰণত অসুস্থ। মহন্তৰ মৃত্যুৰ বাতৰি বিয়পি পৰাৰ লগে লগেই ভকত বৈষ্ণৱ অজস্ৰ গুণমুগ্ধৰে ভৰি পৰে বৰঙাজুলি সত্ৰ। জীৱন্ত এজন আতা পুৰুষ আজি আমি হৰুৱালোঁ, কৰাই মৰ্মাহিত হৈছোঁ। ৰাতি 1:30 বজাত 1:30ত তেওঁ বৈকুণ্ঠগামী হয়। বৈকুণ্ঠগামী হোৱাৰ সময়ত আমি আটাই আছিলোঁ আৰু হৰিধ্বনি কৰি তেওঁক আমি বৈকুণ্ঠলৈ আমি মানে গতি কৰিছে আমাৰ হৰিধ্বনি। প্ৰতিজন ভক্তৰ মাজত তেওঁ জীয়াই আছে বুলি মই ভাবোঁ আৰু অনাগত দিনত আটাই যিখিনি কাম কৰি গৈছে সেইখিনি আমি কেনেকৈ জীয়াই ৰাখিব পাৰোঁ। আমি ভক্তপ্ৰাণ ৰাইজে ৰহভাৱে এই ৰঙাজুলি সত্ৰ লগতে অন্যান্য সত্ৰসমূহ কেনেকৈ ধৰি ৰাখিব পাৰিম সেই উত্তৰে আমি আগুৱাই যাব লাগিব, তেতিয়া আটাই শান্তি লাভ কৰিব বুলি মই ভাবোঁ। মহন্তৰ নশ্বৰ দেহত শ্ৰদ্ধাঞ্জলি জনাবলৈ উপস্থিত হয় বিটিআৰ প্ৰধান প্ৰমোদ বড়ো, বিটিআৰৰ প্ৰাক্তন মুখ্য কাৰ্যবাহী সদস্য হাগ্ৰামা মহিলাৰী, অসম চৰকাৰৰ মন্ত্ৰী ৰঞ্জিত দাস। মোৰ কাৰণে এটা আচলতে ভাবোঁ আৰু এই 16 বছৰ বয়সতে এই অঞ্চলত আহি পেলাই তেখেতে 33খন সত্ৰ স্থাপন কৰি পেলাই যি অভিলেখ স্থাপন কৰিছে, গুৰুজনাৰ পিছতে বোধহয় ইমান অংশ সত্ৰ স্থাপন কৰা ব্যক্তি মই যদি জীৱনত শুনিছোঁ বা যদি দেখিছোঁ সেইগৰাকী ব্যক্তিকে দেখিছিলোঁ। তেখেতৰ যিটো আজি স্বৰ্গবাসী হোৱাত আমাৰ গোটেই বিটিআৰ অঞ্চলত এটা অকল শোকৰ ছাই নহয়, আমি চবেই দুখ পাইছোঁ। কাৰণ অকল ডিমাকুচি অঞ্চলেই নহয়, আমাৰ মিডিল আসাম, লোৱাৰ আসাম বা এই অঞ্চলত আমাৰ সমাজখন একতাৰ এনাজৰীৰে বান্ধি সংস্কাৰ কৰি এটা সুস্থ সমাজ গঢ়িবলৈ প্ৰায় 100 বছৰ তেখেতে কাম কৰিছে সমাজৰ কাৰণে আৰু এইটো আমাৰ কাৰণে ডাঙৰ এটা অপূৰণীয় ক্ষতি। উল্লেখ্য যে বৰপেটাত জন্মগ্ৰহণ কৰিছিল কেৱলীয়া ভকতগৰাকীয়ে। শৈশৱতে হৰে কৃষ্ণ মহন্তই আশ্ৰয় লৈছিলগৈ ওদালগুৰিৰ বৰঙাজুলিত। সত্ৰ স্থাপন কৰি মহন্তই প্ৰচাৰ কৰিছিল বৈষ্ণৱ সংস্কৃতি, বৈষ্ণৱ দৰ্শনেৰে মহন্তই নিৰন্তৰে কৰি গৈছিল সমাজ সংস্কাৰ। ভিন্ন জাতি জনগোষ্ঠীৰে ভৰপূৰ ভাৰত ভূটান সীমান্তত সমাজ সংস্কাৰ কৰাত মহন্তই সন্মুখীন হৈছিল তীব্ৰ প্ৰত্যাহ্বানৰ। তাৰ মাজেৰে মহন্তই স্থাপন কৰিছিল 33খন সত্ৰ, কেইবাখনো বিদ্যালয়। পিছলৈ সকলো জাতি জনগোষ্ঠীৰ পিতৃস্বৰূপ হৈ পৰিছিল স্থিতপ্ৰজ্ঞ হৰে কৃষ্ণ মহন্ত। হৰে কৃষ্ণ মহন্তই সমাজ সংস্কৃতিলৈ আগবঢ়োৱা অনবদ্য অৱদানৰ বাবে 2006 বৰ্ষত লাভ কৰে শিল্পী পেঞ্চন, ভকত শিৰোমণি সন্মান লাভ কৰে 2006 চনত, আটা পুৰুষ সন্মানেৰে বিভূষিত হয় 2009 চনত, 2013 চনত লাভ কৰে সত্ৰৰত্ন সত্ৰভূষণ সন্মান। এনে অজস্ৰ সন্মান বঁটা লাভ কৰাৰ উপৰিও মহন্তই 2011 চনত লাভ কৰে ভগৱান বুদ্ধ নেশ্যনেল ফেলোশ্বিপ। মহন্তক অসম চৰকাৰে 2020 চনত আগবঢ়ায় কালীচৰণ ব্ৰহ্ম বঁটা, 2020 চনতে লাভ কৰে ওদালগুৰি ৰত্ন বঁটাও। মহন্তৰ মৃত্যুৰ বাবে বিটিআৰ প্ৰশাসনে সমগ্ৰ বিটিআৰত অৰ্ধচুটি আৰু ওদালগুৰি জিলাত সোমবাৰে বন্ধ ঘোষণা কৰিছে। বৰঙাজুলি সত্ৰৰ পৰা পৱন নাথ আৰু জিতুমণি ডেকা, ৰিপৰ্ট প্ৰাগ নিউজ।